হেল্ল' ভিউৱাৰ্ছ, ৱেলকাম টু মাই চেনেল আসামিজ কিটচেন। আজি আপোনালোকৰ ওচৰলৈ এটা সহজতে বনাব পৰা পিঠা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটোৰ নাম হ'ল পাটিচেপ্তা পিঠা। পিঠা খাবলৈ আমি সকলোৱে ভাল পাওঁ, কিন্তু ট্ৰেডিশ্যনেল নাৰিকল পিঠা বা তিল পিঠা বনাওঁতে আমাক বহুতো সময় লাগে, কিন্তু পাটিচেপেটা পিঠা খুব সহজতে আমি বনাব পাৰোঁ। আপোনালোকেও এই পিঠাৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰে। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ, আৰু ৰেচিপিটো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। পাটিচেপ্তা পিঠা বনাবলৈ মই লৈছোঁ এটা নাৰিকলৰ এফাল নাৰিকল ৰুকি লৈছোঁ, চেনি একাপ, পাউডাৰ মিল্ক আধা কাপ, গাখীৰ একাপ, ময়দা একাপ, চুজি হাফ কাপ, চাউলৰ গুড়ি হাফ কাপ, ইলাচি দুটা বা তিনিটা। প্ৰথমতে ময়দাখিনি এটা বাচনত লৈছোঁ। এতিয়া চুজিখিনি দি দিছোঁ। এতিয়া চাউলৰ গুড়িখিনি দিছোঁ। এতিয়া 2 চামুচ চেনি দিছোঁ আৰু ভালকৈ এবাৰ মিলাই লৈছোঁ। এতিয়া অলপ অলপকৈ গাখীৰখিনি দি ভালকৈ গুড়িখিনি মিক্স কৰি লৈছোঁ। মিক্সাৰটো এনেকুৱা হ'লে হৈ যাব, বেছি লিকুইড হ'ব নালাগে। এই মিক্সাৰটো আমি 20 মিনিটমান সময় থৈ দিম। এতিয়া আমি নাৰিকলখিনি পেন এখনত দিম আৰু চেনি অলপ অলপ দি মিক্স কৰি ফ্ৰাই কৰিম। কম জুইত 10 মিনিটমান সময় ফ্ৰাই কৰিম। এয়া গুড়ি পাউডাৰ এটা বাটিত লৈ লৈছোঁ আৰু অলপ গৰম পানী দি ভালকৈ মিক্স কৰি লৈছোঁ। এয়া আমাৰ নাৰিকলখিনি ফ্ৰাই হৈ গৈছে। এতিয়া আমি ইলাচিকেইটা অলপ ভাঙি দি দিছোঁ। এতিয়া পাউডাৰ গাখীৰৰ মিক্সাৰটো দি অলপ দেৰি আৰু ফ্ৰাই কৰিম। পাউডাৰ গাখীৰে নাৰিকলৰ মিক্সাৰটো অলপ ক্ৰিমি কৰে আৰু খাবলৈও সোৱাদ হয়। এতিয়া আমাৰ নাৰিকলৰ মিক্সাৰটো হৈ গ'ল, বেছি গোটা হ'ব নালাগে। এতিয়া মিক্সাৰটো আমি অলপ দেৰি ঠাণ্ডা হ'ব দিম। এতিয়া তাৱা এখন গেছত গৰম হ'ব দিছোঁ। এতিয়া অলপ তেল এনেকৈ দি ল'ম। এতিয়া এহেতা ময়দাৰ মিক্সাৰ এনেকৈ দি তাৱাখনত স্প্ৰেড কৰি দিম। চাৰিওফালে অলপ তেল এনেকৈ দি ল'ম। জুইটো কমাই থৈ দিব লাগিব। এতিয়া এনেকৈ পিঠাখন অলপ অলপ ফুলি আহিব। এতিয়া পিঠাখন হেতাৰে চাৰিওফালে উঠিছে নে নাই চাব লাগিব, আৰু উঠি আহিলে ইটো ফালে ওলটাই দিব লাগিব। এনেকৈ 1 মিনিটমান সময় থাকিব দিম। এতিয়া অলপ নাৰিকলৰ মিক্সাৰ মাজত দি পিঠাখন এনেকৈ ৰোল কৰি দিব লাগিব। এয়া আমাৰ পাটিচেপেটা পিঠা হৈ গ'ল। এনেকৈ বাকী পিঠাখিনিও বনাই ল'ম। তেনেহ'লে আপোনালোকেও এইদৰে পাটিচেপেটা পিঠা বনাই জুতি ল'ব পাৰে। আৰু কিবা অসুবিধা পালে ভিডিঅ'ৰ তলত কমেণ্ট কৰি সুধিব পাৰে। তেনেহ'লে আজিলৈ বাই বাই। নেক্সট লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।